নমস্কাৰ বন্ধু বান্ধৱীসকল, মামন কিটচেনে আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। ছোৱালীয়ে মাংস খাব মন কৰি আছিল। এই গৰমতনো কেনেকৈ বনাওঁ, বেছি তেল দি খাবও মন নাযায়। সেয়ে মই কম তেলত কম মছলাৰে মাংসকণ বনালোঁ। কেনেকৈ বনালোঁ আপোনালোকক বাৰু দেখুৱাই গৈ আছোঁ। এয়া দেখিছে, এইখিনি মই বস্তু লৈছোঁ। এয়া লৈছোঁ লোকেল মুৰ্গী লৈছোঁ আধা কেজি। ইয়াতে মই অকণমান ধনিয়া গুড়ি দিছোঁ, বেছি দিয়া নাই। অলপমান জিৰা গুড়ি দিছোঁ, একেবাৰে মছলা নিদিলেও ভাল নালাগে খাই। অকণমান গৰম মছলা গুড়ি দিছোঁ আৰু এইখিনি অলপমান জলকীয়া গুড়ি। আৰু ইয়াতে মই পিঁয়াজ, সৰু পিঁয়াজ এটা কাটি লৈছিলোঁ, সেইটো দি দিছোঁ। জলকীয়া দুটা দিছোঁ। বেছি জ্বলাকৈ বনোৱা নাই, ছোৱালীয়ে বেছি জ্বলা খাব নোৱাৰে। আৰু অকণমান নিমখ দি দিছোঁ। পিছত লাগিলে মই অলপ দি দিম উতলি থাকোঁতে। এচামুচ হালধি গুড়ি দি দিলোঁ। আৰু অকণমান তেল দি পেলাই মই এইখিনি ভালদৰে সানি ল'ম। এইখিনি দেখিছে, মই ভালদৰে সানি লৈছোঁ মাংসখিনি ভালদৰে সানি ল'লে মছলাখিনিও লাগি যায়। আৰু এইখিনি মই সানি এঘণ্টামানৰ কাৰণে এনেকৈ ৰাখি থৈ দিম। এতিয়া মই ইয়াতে সৰু পিঁয়াজ দুটা কাটি লৈছোঁ, আদা নহৰু অলপ লৈছোঁ, আৰু দুটা আলু কাটি লৈছোঁ, আৰু অলপমান তেজপাত লৈছোঁ। এতিয়া মই গেছত কেৰাহীখন বহাই দিলোঁ। বহাই তেলখিনি দি দিছোঁ। আপোনালোকে ৰিফাইনো ব্যৱহাৰ কৰিব পাৰে, মিঠাতেলো কৰিব পাৰে। মই মিঠাতেলত বনালে মাংসৰ সোৱাদখন বেছি ভাল লাগে খাই। এতিয়া মই তেলখিনি গৰমতে আলুখিনি ভালদৰে ভাজি ল'ম। আলুখিনি ভাজি ল'লে কেঁচা গোন্ধটো নাথাকে। মই ৰঙচুৱাকৈ আলুখিনি ভাজি ল'ম। এয়া দেখিলে মই ৰঙচুৱাকৈ আলুখিনি ভাজি ল'লোঁ। এতিয়া মই আলুখিনি উঠাই থৈ দিলোঁ। আৰু সেই একেখিনি তেলতে মই গোটা গৰম মছলা অলপ আৰু তেজপাত দুখিলা দি দিলোঁ। এতিয়া মই কাটি থোৱা পিঁয়াজখিনি তাতে দি দিলোঁ। আৰু ভালদৰে এইখিনি এতিয়া মই ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। ৰঙচুৱা হৈ গৈছে। এতিয়া মই তাতে আদা নহৰুৰ পেষ্টটো দি দিছোঁ। এইখিনি ভালদৰে ভজা হৈ গৈছে। দেখিছে, মই তেলটো বহুত বেছি দিয়া নাই। এতিয়া মই মাংসখিনি তাতে বহাই দিছোঁ। এইখিনি ভালদৰে মই লৰাই দিছোঁ। লৰাই মই কম জুইটো কমাই দিম। দি পেলাই ঢাকনিখন মাৰি থৈ দিম। ঢাকনিখন গুচাই আৰু এবাৰ মই লৰাই দিলোঁ মাংসখিনি অলপ সিজাৰ নিচিনা হওঁতে মই আলুখিনি দি দিলোঁ। আলুখিনি অলপ সিজিছিলে, ভাজি থাকোঁতে অলপ সিজাৰ নিচিনা হৈছে। সেইকাৰণে মই মাংসখিনি আধা ভজা হওঁতে আলুখিনি দিছোঁ। আপোনালোকে যদি নতুনকৈ চেনেলটো চাই আছে, প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। তেতিয়াহ'লে মই দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব। এইখিনি দেখিছে, মই মাংসখিনি ভজা হৈ গৈছে। এতিয়া মই মাংসখিনি পানী দি দিলোঁ। পানী দিয়া ভিডিঅ'টো ৰাখিব নহ'ল। গৰম পানী দি দিছোঁ মই ইয়াতে। এইখিনি ভালদৰে উতলিব লৈছে। আপোনালোকৰ বহুমূলীয়া সময় উলিয়াই ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। এয়া দেখিলে মোৰ লোকেল চিকেন হৈ গ'ল। কালাৰটো বাৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন। আৰু মাংস বনাই থালিখন সজাই নিদিলে ভালো নালাগে। মই অকণমান পোলাও বনাইছিলোঁ। ছোৱালীৰ কাৰণে মই থালিখন ভালদৰে সজাই দিলোঁ। তাতে অলপ লগতে ভোট জলকীয়া দিছোঁ, অলপ পনীৰ কেপচিকামেদি ফ্ৰাই কৰি দিছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব বন্ধু বান্ধৱীৰ মাজত। আজিলৈ এৰিছোঁ। বাই।